পুনৰবাৰ অন্য এক অগ্নি পৰীক্ষাৰ সন্মুখীন হবলগীয়া আছে অসম আৰক্ষী। কিয়নো অসম আৰক্ষী যিসকল জোৱানে আগষ্ট মাহত হোৱা যি BMI টেষ্ট আছিলে, সেই BMI টেষ্টত অনুতীৰ্ণ হোৱা যিসকল আৰক্ষী লোক আছিলে, সেই লোকসকলে পুনৰবাৰ আজিৰ পৰা BMI টেষ্টত অৱতীৰ্ণ হ'বলগীয়া হৈছে। আৰু মই বৰ্তমান যিহেতু চতুৰ্থ এপিবিয়ান যি আছে, সেই এপিবিয়ানত উপস্থিত আছোঁ। গুৱাহাটীৰ লগতে যোৰহাট আৰু শিলচৰতো আজি এই BMI টেষ্ট অনুষ্ঠিত হৈছে। আৰু মই গুৱাহাটীৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিম। ইয়াত দেখিছে আপুনি, ইয়াত 1100ৰো অধিক যি আৰক্ষী লোক আছিলে, সেই লোকসকলে এই BMI টেষ্টত যিহেতু অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু ইয়াৰ পূৰ্বে আগষ্ট মাহত যি BMI টেষ্ট হৈছিলে, সেই BMI টেষ্টত যিহেতু এইসকল লোকে অনুতীৰ্ণ হৈছিলে, অৰ্থাৎ শৰীৰৰ যি গঠন থাকিব লাগে সেই গঠন 30তকৈ তল আছিলে, সেই তল থকাৰ পুনৰবাৰ এইবাৰ এই যি অগ্নি পৰীক্ষা, এই অগ্নি পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া হৈছে। আৰু আপোনালোকে এই দৃশ্য দেখিছে, সকলোবোৰ আৰক্ষী ইয়াত গুৱাহাটী মহানগৰীৰ যি 1100 আৰক্ষী লোক আছে, সেই লোকসকল এই BMI টেষ্টত অৱতীৰ্ণ হ'বলগীয়া হৈছে। আৰু সৰ্বমুঠ যি চাব যায় 3খন জিলাত আজিৰ পৰা 3খন জিলাত 1184জন আৰক্ষী যি জোৱান আছে, সেই জোৱানে এই BMI টেষ্টত ভাগ ল'ব লাগিব বা BMI টেষ্টত তেওঁ এই পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। আৰু লগতে ক'ব বিচাৰিছে যে আজিৰ পৰা ছয় তাৰিখলৈকে এই BMI যি টেষ্ট আছে, এই টেষ্ট চলিব গুৱাহাটীৰ যি চতুৰ্থ এপিবিয়ান আছে, এই আৰক্ষী বেটেলিয়ান এপিবিয়ান আছে, এই এপিবিয়ানত চলিব। আৰু ইয়াত যিসকল লোক আছে, আৰক্ষী লোক আছে, তেওঁলোকৰ পৰা আমি কথা পাতিবলৈ চেষ্টা কৰিম, তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম BMI টেষ্টত অংশগ্ৰহণ কৰিব আহিছে যিহেতু। আগতে কিমান আছিলে, এতিয়া কিমান কমালে আপুনি? মই আগত 31 আছিলে, এতিয়া কমিছে অকণমান, সেইটো এতিয়া মাফ কৰা নাই, কৰিলেহে গম পাম আৰু। কেনেদৰে হাৰ্ড ৱৰ্ক কৰিবলগীয়া হৈছিলে এই কমাবৰ কাৰণে? নাই, কৰিছোঁ, চেষ্টা কৰিছোঁ যিমানখিনি কৰিব লাগে সেইটো আৰু। দাদা ক'ৰ পৰা আহিছে আপুনি? মই লামডিং, লামডিঙৰ পৰা আহিছে। প্ৰথম যি টেষ্ট আছিলে আগষ্ট মাহত কিমান আছিলে প্ৰথমতে আপোনাৰ? 30.12 আছিলে। 30.12 কিমান থাকিব লাগিছিলে? 87 আছিলে, এতিয়া হয়তো 81টোৰ ভিতৰতে থাকিব আৰু। মানে কষ্ট কৰিছে যথেষ্ট? যথেষ্ট কৰিছে। ক'ৰ পৰা আহিছে দাদা? মই গোৱালপাৰাৰ পৰা আহিছে। কিমান আছিলে পূৰ্বতে, কিমান আছিলে আৰু এতিয়া আপুনি কেনেদৰে কষ্ট কৰিব লাগে? 31 আছিলে, 31 আছিলে, এতিয়া বা কিমান হয়? ৱেট কিমান আছিলে? ৱেট 75। এতিয়া কষ্ট কৰিছে যথেষ্ট? কষ্টটো কৰিছোঁ কমাবৰ কাৰণে। এতিয়া কিমান হৈছে ৱেট? এতিয়া ৱেট জোখা নাই, এতিয়া জোখিমে। আগতে জোখা নাছিলে? এইটো 75ৰ পৰা কমিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। ক'ৰ পৰা আহিছে? মঙলদৈৰ পৰা। মঙলদৈৰ পৰা আহিছে। কেনেদৰে এই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰে, কিমান হাৰ্ড ৱৰ্ক কৰিব লাগে, কঠোৰ পৰিশ্ৰম কৰিব লাগে? কঠোৰ পৰিশ্ৰম কৰিছে। প্ৰথমবাৰ যিহেতু ফেইল হৈছিলে, বহুত কষ্ট হৈছে। ৱেট কিমান কমালে? ৱেট মই 5 কেজি কমিছো। 5 কেজি কমিছো, ভাল খবৰ এটা। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াত দেখিছে আমি, যিহেতু এই ফৰ্ড এপিবিয়ানৰ পৰা আমি এই দৃশ্যসমূহ দেখাই আছো, বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে, যিবোৰ আচলতে উজনি নামনি অসমৰ যিসকল আচলতে আৰক্ষী লোক আছে, সেই লোকসকলে এই BMI টেষ্টত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকৰ পৰা আমি পুনৰ কথা পাতিবলৈ চেষ্টা কৰিম। ক'ৰ পৰা আহিছে? ক'ৰ পৰা আহিছে? নলবাৰী। নলবাৰীৰ পৰা। প্ৰথমতে কিমান আছিলে আপোনাৰ প্ৰথমবাৰ টেষ্টত? 30 আৱাজ। এতিয়া কিমান, এতিয়া আপুনি কষ্ট কৰিবলগীয়া যথেষ্ট? কষ্ট কৰিব, খোজকাঢ়িব লাগে, জাম্পিং কৰোঁ। কেনেদৰে কৰা হৈছিলে? পুৱা গধূলি কৰা হৈছিলে? পুৱা গধূলি কৰোঁ। ৱেট কিমান আছিলে আগতে? ৱেট আছিল 92। এতিয়া কিমান হ'ল? এতিয়া জুখিমে। মানে জোখা নাই এতিয়ালৈকে। ক'ৰ পৰা আহিছে? মই তিনিচুকীয়াৰ পৰা আহিছিলোঁ। তিনিচুকীয়াৰ পৰা। প্ৰথমবাৰ ফেইল হৈছিল চাগে? প্ৰথমবাৰ 30+ ওলাইছিল, এতিয়া এইবাৰ চাওঁ, অলপ কষ্ট কৰিছোঁ। তাৰপিছৰপৰা কেনেদৰে হাৰ্ড ৱৰ্ক কৰিব লাগে? পুৱা গধূলি অলপ হেৰি কৰিছোঁ আৰু, খানা পিনা অলপ কমাই দিছোঁ। আগতকৈ খানা কমাই দিলোঁ? কমাই দিলোঁ, ৰাতিটো ভাত নাখাওঁ, চিম্পল ৰুটি দুটাকে খাই এনেকৈ চব হেৰি কৰি আছোঁ। ৱেট জুখিছিলে নেকি আগতে? জুখিছিলোঁ 80 কেজি হৈছিল, এতিয়া মোটামুটি 77, মানে 20 কেজি কমাইছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ক'ৰ পৰা আহিছে? মই গুৱাহাটী চিটি। গুৱাহাটী চিটি। প্ৰথমবাৰ কিহৰ কাৰণে ফেইল হ'বলগীয়া হ'ল? প্ৰথমবাৰ মানে ৱেট বেছি আছিলে আৰু, বহুত অপ্ৰাণ চেষ্টা কৰিছোঁ আমি, মানে ৱেট কমাবলৈ মুখ্যমন্ত্ৰীৰ হুকুম মানি বা DGP চাৰ হুকুম মানি আমি বহুত মানে অপ্ৰাণ চেষ্টা কৰি এতিয়া কমাইছে বহুত, এতিয়া জুখিলে গম পাম আজি আৰু। কেনেদৰে কষ্ট কৰিবলগীয়া আছে, দিনে ৰাতিয়ে কষ্ট কৰিব? মানে খাদ্য খানা কমাইছোঁ আৰু, মৰ্ণিং ৱাক কৰিছোঁ। খানা পিনা? খানা পিনাটো আৰু ৰাতি ৰুটি খাওঁ, দিনত কেতিয়াবা নাখাওঁ, সময় পালে খাওঁ। মানে ফেইল হোৱাৰ পিছৰ পৰা ৰাতি খানা পিনাটো কমাই দিলে? মানে হুকুম দিয়াৰ পৰাই কমাইছোঁ আৰু, ডিউটি অভাৰ ডিউটি নাই আমাৰ,
শুভেচ্ছা থাকিল। ঠিক আছে, ধন্যবাদ। ইয়াত আহিছে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে, আৰু লোকসকল আহি বা বিভিন্ন প্ৰান্তৰ পৰা যি আৰক্ষী লোকসকল আছে, সেই লোকসকল আহি ইয়াত বি এম আই টেষ্টত অংশগ্ৰহণ কৰিবলগীয়া হৈছে। আৰু প্ৰথম যি বি এম আই টেষ্ট আছিলে সেই টেষ্টত তেওঁলোকে অনুতীৰ্ণ হৈছিলে, আৰু তাৰে পিছত তেওঁলোকে যিহেতু কঠোৰ পৰিশ্ৰম কৰাৰ কথা কৈছে, আৰু কঠোৰ পৰিশ্ৰম কৰাৰ পিছত আজি তেওঁলোকৰ যি বি এম আই টেষ্ট সেই টেষ্টত অংশগ্ৰহণ কৰিব আহিছে বিভিন্ন স্থানৰ পৰা, অৰ্থাৎ অসমৰ বিভিন্ন স্থানৰ পৰা এই আৰক্ষী যিসকল লোক আছে সেই লোকসকল বি এম আই টেষ্টত আহিছে। আৰু তেওঁলোকৰ পৰা পুনৰবাৰ আমি কথাবলৈ চেষ্টা কৰিম। ক'ৰ পৰা আহিছে? মই দৌলাল, ফৰ্টিন এবিভেন। প্ৰথমবাৰ কিহৰ কাৰণে ফেইল হ'বলগীয়া হ'ল? মোৰ 31 প্লাছ দেখাইছিল, এতিয়াতো মই ভাবিছো 28 মানে আহিব। মানে বহুত কমালে? বহুত কমালো, মই কমি যায়, আমি মানে অলপ ৰেষ্টত থকাৰ কাৰণে হৈছিলে, আৰু গোল্ড লিভাৰ হৈছিলে ষ্টন, সেইটো হোৱাৰ কাৰণে অলপ ৱেটটো বেছি বাঢ়িছিলে, এতিয়া কমিছে বহুত। কেনেদৰে পৰিশ্ৰম কৰিবলগীয়া হৈছিল? পৰিশ্ৰম মানে খোজকঢ়াটো হ'ল এক নম্বৰ, এক নম্বৰ খোজকঢ়াটো, খোজকাঢ়ক, খানাটো অলপ কম খাওক, এনে আহি যায়। ঠিক মানে পাছ হ'ব বুলি চিয়'ৰ? আপুনি পিয়'ৰ? একদম চিয়'ৰ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। কেনেদৰে কষ্ট কেনেকৈ কৰিবলগীয়া হৈছিলে প্ৰথমবাৰ ফেইল হোৱাৰ পিছত? আমাৰ তেনেকুৱা বেছি কষ্ট নাই, আমি ফ'ৰ গ্ৰেডৰ মানুহটো, গতিকে আমাৰ ট্ৰেইনিং নাই, তথাপিতো বি এম আইত ধৰিছে আৰু। প্ৰথমবাৰ বি এম আই কিমান আহিছে? 30 প্লাছ। 30 প্লাছ, হয় হয়। এইবাৰ কমিব বুলি আশা কৰিছে? কমিব বুলি আশা কৰিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া দেখিলে আপুনি বিভিন্ন প্ৰান্তৰ পৰা আৰক্ষী লোকসকল আহিছে, আৰু মই ক'ব বিচাৰিম যে আজিৰ পৰা এই 6 তাৰিখলৈকে এই যি বি এম আই টেষ্ট অনুষ্ঠিত হ'ব, আৰু গুৱাহাটী মহানগৰী বা গুৱাহাটী যি চতুৰ্থ এপিবিয়ান আছে সেই এপিবিয়ানত 1100ৰো অধিক আৰক্ষী যি জোৱান আছে সেই আৰক্ষী জোৱানসকলে এই বি এম আই টেষ্টত অংশগ্ৰহণ কৰিব, আৰু পূৰ্বৰ যি বি এম আই টেষ্ট হৈছিলে অৰ্থাৎ আগষ্ট মাহৰ যি বি এম আই টেষ্ট হৈছিলে সেই টেষ্টত তেওঁলোকে যি শৰীৰৰ আচলতে গঠন বা ষ্ট্ৰাকচাৰ থাকিব লাগে সেই 30তকৈ কম আছিলে, আৰু কম থকাৰ বাবে তেওঁলোকে ত্ৰিশতকৈ অধিক থকাৰ বাবে অনুতীৰ্ণ হোৱা দেখিবলৈ পোৱা গৈছিল। কিন্তু এইবাৰ তেওঁলোকে কঠোৰ পৰিশ্ৰম কৰিছে, আৰু কঠোৰ পৰিশ্ৰম কৰাৰ পিছতেই আচলতে তেওঁলোকে এই যি দ্বিতীয় পৰ্যায়ৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে, আৰু যদি ইয়াত যদি তেওঁলোকে অনুতীৰ্ণ হয় তেন্তে চাকৰিৰ ক্ষেত্ৰত যথেষ্ট বাধা আহিব পাৰে, সেয়া এটা কথা নিশ্চিত। কিন্তু পৰৱৰ্তী সময়ত জানিব পৰা যাব যে এই টেষ্টত আচলতে কিমান শতাংশ পাছ কৰে বা কিমান শতাংশ উত্তীৰ্ণ হয় বা কিমান শতাংশ অনুতীৰ্ণ হয়।